গুড মর্নিং বন্ধু বান্ধবী সকল, আশা করি সকলে ভাল আছা। সো বন্ধু সকল, আজি মই আপোনালোকৰ ওচৰত আই আৰ বি জি ডি ভৰ্তি 2019 চনত, সো আপোনালোকে এইখন অল ইণ্ডিয়াত বেসিক লেভেল হয়। সো ফ্ৰেণ্ড সকল, ইয়াত মেল ফিমেল কেণ্ডিডেট সকলোৱে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ এজ লিমিটেড 18 পৰা 28 লৈকে। সো ফ্ৰেণ্ড সকল, ইয়াৰ লাষ্ট ডেট হৈছে 8 জুলাই। সো বলক এতিয়া মই আৰম্ভ কৰোঁ। সো ফ্ৰেণ্ড সকল, আপোনালোকৰ এপ্লিকেশ্যন ফিজটো দিব লাগিব জেনেৰেল এণ্ড অ' বি চি 100 টকা আৰু এছ চি এছ টি এণ্ড বি পি এল কাৰ্ড থকা 50 টকা দিব লাগিব। তাৰপিছত আপোনালোকৰ এজ লিমিটেডটো হৈছে 18 to 23 ইয়াৰ্ছ অন 1 জুলাই 2019 লৈকে। এজ ৰিলেশ্যন ফৰ এছ চি এছ টি 5 ইয়াৰ প্ৰিফাৰেঞ্চ পাব। সো ফ্ৰেণ্ডসকল, তাৰপিছত আপোনালোকক এইখন এপ্লাই কৰিব লাগিব অফলাইনৰ মাধ্যমে। তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন ৰাইফলমেন জি ডি, আপোনালোকে যদি ৰাইফলমেন জি ডিত এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকক মাষ্ট বি 10 পাৰ্চ অৰ ইকুৱেল হ'ব লাগিব যিকোনো ইউনিভাৰ্চিটি বোৰ্ডৰ পৰা। তাৰপিছত ৰাইফলমেন ট্ৰেডছমেন, আপোনালোকৰ ইয়াতে 10 পাৰ্চ হ'ব লাগিব আৰু তাৰ পৰা ওপৰত যদি আপোনালোকৰ কোৱালিফিকেশ্যন থাকে তেনেহ'লে এপ্লাই কৰিব পাৰিব। আৰু মাষ্ট বি আপোনালোকৰ টু এণ্ড এক্সপেৰিয়েঞ্চ ইন আই টি আই আপোনালোকৰ থাকিব লাগিব, আৰু নহ'লে আপোনালোকৰ 2 ইয়াৰ ডিপ্ল'মা ফ্ৰম আই টি আই ট্ৰেড ইন স্মল ট্ৰেড থাকিব লাগিব। ফৰ এছ চি এছ টি 8 পাছ অনলি। সো এছ চি এছ টি যদি 8 পাছ কৰি থাকে তেনেহ'লে ইয়াতো এই ট্ৰেডমেণ্টত এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ যদি চেক অলছ' নটিফিকেশ্যন, আপোনালোকে যদি অল ডিটেইলছ জানিব পাৰা, মোৰ ডিচক্ৰিপশ্যনত লিংকটো দিয়া থাকিব, তাৰপিছত আপোনালোকে অল ডিটেইলছ জানিব পাৰিবা। সো ইয়াত তাৰপিছত ষ্টাৰ্টিং ডেটটো হৈছে আপোনালোকৰ 9 মাৰ্চৰ পৰা, তাৰপিছত লাষ্ট ডেটটো হৈছে 8 জুন। সো ফ্ৰেণ্ডসকল, তাৰপিছত আপোনালোকৰ এক্সাম লোকেশ্যনটো হৈছে ত্ৰিপুৰা, আৰু আপোনালোকৰ এক্সাম লেংগুৱেজটো হৈছে হিন্দী, ইংলিছ, বেংগলী আৰু কক্বৰ্গ। তাৰপিছত ছিলেকশ্যন প্ৰচেছ, আপোনালোকৰ ফিজিকেল এফেঞ্চেঞ্চ টেষ্টৰ মতে আপোনালোকৰ 30 মাৰ্ক থাকিব, তাৰপিছত ৰিটেন টেষ্টত 60 মাৰ্ক থাকিব আৰু পাৰ্চনেল ইণ্টাৰভিউ 10 মাৰ্ক থাকিব। তাৰপিছত বন্ধুসকল, কেণ্ডিডেট উইল বি ছিলেক্টেড বেছড অন হেভ এবভ হু কেন এপ্লাই, মানে আপোনালোকক আগতে মই কৈছিলোঁ আপোনালোকৰ অল ইণ্ডিয়া কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব ইয়াত, মেল ফিমেল দুয়ো। তাৰপিছত আপোনালোকৰ মোট 5 পেমেণ্ট আপোনালোকৰ বাই পষ্টেৰে এইটো পে'মেণ্ট কৰিব লাগিব। তাৰপিছত পে'মেণ্ট পষ্ট, আপোনালোকৰ মানে পাৰ্মেণ্ট পষ্ট হৈছে ডি জি পি ত্ৰিপুৰা এগৰ। তাৰপিছত আপোনালোকৰ পাৰ্চনেল এড্ৰেছ, আপোনালোকৰ এইখিনি এড্ৰেছত পঠাই দিব লাগিব বাই পষ্টৰ দ্বাৰা। তাৰপিছত ইয়াত কি কৈছে, দেয়াৰ এছিষ্টেণ্ট ইন্সপেক্টৰ জেনেৰেল অফ পুলিচ টি এছ আৰ পুলিচ হেডকোৱাৰ্টাৰ ত্ৰিপুৰা ফায়াৰ ফ্ৰিগ ইন কমভাই ইন আংখা ৰোড এগুলি ইন ৱেষ্ট ত্ৰিপুৰা, আপোনালোকৰ ইয়াত পিন নম্বৰ দিয়া হৈছে। এইখিনি এড্ৰেছত আপোনালোকক পঠাই দিব লাগিব। তাৰপিছত বন্ধুসকল, ডাউনলোড নটিফিকেশ্যন, আপোনালোকে যদি এই অল ডিটেইলছ জানিব পাৰা, তো মই আগতেও বলছিলোঁ, তো মোৰ ডিচক্ৰিপশ্যন লিংকটো দিয়া থাকিব, আপোনালোকে ইয়াত চেক কৰিব পাৰিব। তো তাৰপিছত বন্ধুসকল, ইয়ালৈকে হেক হ'ল আৰু ইয়াৰ টোটাল পোষ্ট আছে 1000, মই আপোনালোকক দেখুৱাই দিছোঁ কিমান পোষ্ট আছে চাওক। ইয়াত ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান আই আৰ বি পুলিচ ৰিক্ৰুটমেণ্ট 2019। সো তাৰপিছত আপোনালোকৰ ইয়াত আছে ৰিক্ৰুটমেণ্ট অৰ্গেনাইজেশ্যন ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান পুলিচ, টোটাল পোষ্ট আছে 1488 পোষ্ট। ইয়াত দুটা পোষ্ট আছে,
পোস্ট নেম রাইফলম্যান জিডি অ্যান্ড ট্রেডম্যান জিডি। সো আপনাকে যদি ইয়াত অ্যাপ্লাই করব বিচার তেনহলে আপনাকে সোনকালে অ্যাপ্লাই করব আর ডেট নাই। সো ফ্রেন্ড সকল যদি ভিডিওটা ভাল লাগে প্লিজ প্লিজ লাইক করক শেয়ার করক আর যদি এতালেকে মোর চ্যানেলটা সাবস্ক্রাইব করা নাই প্লিজ মোর চ্যানেলটা সাবস্ক্রাইব করক আর পাশে থাকা বেলটা বজায় দিও যাতে নতুন ভিডিও আপলোড করার লগে লগে মোর ভিডিওটা প্রথমতে চাব পারিবা। সব বন্ধু সকল জয় আই অহম। সব বন্ধু সকল এটা কোনো ফেক নিউজ নহয়।